Hey guys, welcome to my channel. My name is Sasural. I am college uniform. I am college. Not exactly. My first time Sasural jam. That's why trolley thom. I am going home. So, that go trolley to thoi. That's why I am going college. I believe not after class. At the time is not. I will be late. So, I am going. So, sighting go as a day. যেহেতু ক্লাস মু 9টা পৰা সো 9টা বাজি গল এতিয়া যদি মই সসুৰাল খুমাও মানে মোৰ হাজবেণ্ডৰ ঘৰত খুমাও তো কি হ'ব লেট হৈ যাম আৰু লেট হৈ যাম সো মই ডাইৰেক্ট কলেজে যাম ট্ৰলিটো গাড়ীতে থাকিব এনেওতো ভাইটি আনিব যাব মই কলেজে পা তেতিয়া ট্ৰলিটো গাড়ী থাকিলে কথা নাই আগতে মই কলেজ যোৱাটো বেটাৰ হ'ব কাৰণ কি ক্লাছত দেৰিকে খুমালে ভাল নেদেখি সো মই যাওঁতে ক্লাছটো কৰিলোঁ তাৰপিছত যেতিয়া ক্লাছ অভাৰ হ'ব তেতিয়া মই আকৌ কলেজৰ পৰা ডাইৰেক্ট হেলমেট ইয়াতে আছে বাই বাই লাহে যাবি আমি ক্লাস অহা ষ্টাৰ্ট কৰিছিলোঁ অহাৰ লগে লগে ছেশ্যনেল একজাম ষ্টাৰ্ট আমাৰ নেক্সট ছিক্স অফ এপ্ৰিলৰ পৰা আমাৰ ছেশ্যনেল ষ্টাৰ্ট হৈ যাব ক্লাছ অহাৰ লগে লগে ছজমা চ' দ্য ক্লাছেছ আৰ অভাৰ এতিয়া আমি গৈছোঁ চাহ খাব আৰু আমাৰ ইয়াত বাহনৰ অভাৱ চ' আমি গোটেইকেইটা খোজকাঢ়ি গৈছোঁ পাধাৰো আৰু মই ইয়াৰ এগ পেটিছ বহুত ভাল পাওঁ বহুত টেষ্টি বনায় আৰু মই মোৰ লগৰকেইটাক বাই বাই দিলোঁ এতিয়া গৈ আছোঁ ঘৰ একচুৱেলি মায়ে কল কৰিলে কৈছে দুপৰীয়া লাঞ্চটো মই ঘৰত কৰিব লাগে ঘৰত কৰাৰ পিছতহে মই সসুৰাল যাব পাৰিম চ' যাওঁ ঘৰত ভাতটো খাই আকৌ ওলাই দিব লাগিব সসুৰাল আৰু মই আহি পাই গ'লোঁ ঘৰ কলেজৰ পৰা এতিয়া মই লাঞ্চ কৰিম মানে আম্মা বিচাৰিছিলে মই ইয়াত লাঞ্চ কৰাটো চ' মই ইয়াত লাঞ্চ কৰি অলপ সিহঁত ওলাই দিম সসুৰাল চ' গাইজ এতিয়া মই ওলাইছিলোঁ সসুৰাল যাবলৈ তো এইটো মই লৈ লৈছোঁ এইটো মোৰ আগৰ আছিলে বনোৱা এইটো লৈছোঁ আৰু মোক আগুৱাই দিব গৈ আছে পাল্টন কিছুমান গৈ আছে আগুৱাই দিবলৈ সিহঁতে ঘৰত পিন্ধা কাপোৰখিনি গৈ আছে মানে মোৰ তাত ঘৰত নাযায় ভিতৰত নোসোমাই বাহিৰৰ পৰা আহি যাব লুকাই কিন্তু কি হ'ল যাবি তই হা তই যাবি এই আগুৱাই দিব গৈ আছে মোক কাক মোক মাতি আছে আবাই মাতি আছে আৰু আহিছোঁ শ্বেম্পু লগাকে যা ৰাই আধা শ্বেম্পু লগাই গৈ আছে মোক আগুৱাই দিবলৈ চ' ইহঁত কেইটা মোক আগুৱাই দিব গৈ আছে এনেকৈ যেনেকৈ আছিলোঁ একো নাই তাতে কোনো নাচায় গাড়ীতে থাকিবি বেমাৰী অনলি ফাইভ মিনিটো লগা নাই ওলাইছিলোঁহে মাত্ৰ ঘৰৰ পৰা খৰচ নেও আদিও সি চলালে মোৰ ভাল লাগে আমাৰ ঘৰৰ পৰা ইয়াৰ ডিষ্টেঞ্চ যদি সি যদি ড্ৰাইভ কৰে ৰাজা যদি ড্ৰাইভ কৰে তেতিয়া 10 মিনিট লাগে আৰু ভাইটিয়ে ড্ৰাইভ কৰিলে 5 মিনিটতো পোৱাই দিয়ে এতিয়ালৈকে 5 মিনিটো হোৱা নাই 4 মিনিটমান হৈছে মোক দিলে 2 মিনিটত পাহৰি দিছে তোক দিব কোনে তোৰ গাড়ী নহ'ব উৰুৱাই নিব সি মোক চলাব নাজানে এই স্কেচ লগাইছো তোৰ গাড়ীত আল্লাৰ কচম মই কৰা নাই আমি এনে বেগটো দি দিবি বান্দালৈকে দিকে পেলাইছে দে এইটো দে হেলমেটটো দে এইটোক মই টানি খুচৰা নিও ভিতৰলৈকে মোৰ হাত ভৰ্তি যে এইটো নাজানো হাত এইটো নাই এনেকৈ যাবগৈ
good. And I'm back to my home. Room pura khali hai nahi hai sir. So ekia more jao. Aaj college aate mera guard room jabo time ko anasil ho sakti mera guard room shampoo kori hua sir. And then the video to continue koriin. Aru moi college aur kapur dhuba sile. Dhui. Aayi galu kapur meli bolu porot. Bhai chura tula koi nurse ko dhari mur. I am going to go to the house. মাত্র একটা কাপড় ধুইছো এইটু এইটু সরি এইটু ধুইছো এইটু ধুইছো এইটু ধুইছো আর এইটু ধুইছো আর হাতের অবস্থা এই আমই যেন কি হাতত কোকোনাট অয়েল লাগাই হইছে আর কেন হাতটো খুব বেশি জ্বলি আছে সো এটা আমি টুপনি যাম টুপনি পর থেকে ব্লগ কন্টিনিউ করিম আর আমি মেগুরুটো মূলত টিকে এনজয় করি আজকে শরম নেই আদি আপকো शर्म नहीं आती तुमको तुम वहां पे जाके बैठ गई अरे खूब मजा आई टीवी से আৰু মই টোপনি যাম বুলি ভাবিছিলোঁ কিন্তু টোপনি নগ'লোঁ মই ফিল্ম চালোঁ আম্মা আৰু মই মানে মদাৰ ইন লৰ মই ফিল্ম চালোঁ এতিয়া মই মেবি চকু ডক্টৰ দেখাব যাবলগীয়া হ'ব পাৰে মোৰ আজি মন নাই যাবলৈ বাট ষ্টিল সি মোক কল কৰি কৈছে যাবলৈ চ' লেটছ চি এতিয়া মানে মোৰ ফাদাৰ ইনো অহা নাই এতিয়ালৈকে আহি পোৱা নাই ঘৰ আহি পালে মেবি যাবলগীয়া হ'ব পাৰে এতিয়া মই যাওঁ কফি বনাওঁ মাই কফি ইজ ৰেডি এতিয়া মই যাওঁ বাৰান্দাত বহি কফি খাওঁ আজ মই আৰু ডক্টৰ কে পাছ নাহি গলি আই চেক আপ কৰিবলৈ কে লিয়ে মেৰি তো খেয়া নাই মোক কল কৰি মানে শিলচৰৰ পৰা ধমকি আহি আছে চ' চকু ডক্টৰে খাব যাব লাগে চ' এতিয়া অলপ পিছত আহিব দাদা ভাবি আম্বাও আহিব তো আহি মোক লৈ যাব হস্পিটেল ফর চেক আপ আৰু ভালে লাগি আছে কাৰণ সবেই যাওঁ আমি অলপ ফুৰাও হ'ব চকু ডক্টৰ দেখুৱা হ'ব আৰু মোৰ চকুকেইটা অলপ শান্তি পাব কাৰণ কি মই আজি ফাৰ্ষ্ট বেঞ্চত বহি বৰ্ডত চাব ইমান কষ্ট পাইছোঁ চকুত কিন্তু মোৰ চশমা লাগিব চকুত মই গম পাইছোঁ এনেও আগতে থ্ৰী ইয়াৰ্ছ আগতে মই চকু ডক্টৰ দেখাইছিলোঁ আৰু তেতিয়া ঠিকে আছিলে কিন্তু এতিয়া বঢ়াব লাগিব পাৱাৰটো মই যে ছাতৰ ওপৰত কাপোৰ মেলিছিলোঁ কাপোৰ আনিব পাহৰি গৈছিলোঁ চ' এতিয়া যাওঁ মই ছাত্ৰী কাপোৰ আনি কেলি উইথ মমি জি অ'কে বাইগল আৰু মোৰ কাৰণে গ্ৰেপছ আৰু মই ইয়াত জমাই থাকোঁ খানে কেলি একো ইচ্ছা নাই হোৱা হে ফিৰ ভি খানা পৰতা হে ৰাখি দিওঁ ইয়াতে পিছত এটা দুটা খাই দিম কেতিয়াবা চ' গাইজ আমি ৰেডি এতিয়া মই ওলাই যাওঁ ডক্টৰ পাওঁ নে নাপাওঁ ঠিক নাই কাৰণ কি টাইম হৈছে 6:30 হৈয়ে গ'ল চ' নাজানো ডক্টৰ পাওঁ নে নাই চিয়'ৰ নহয় বাট এনে ফুৰাটো হৈ যাব চ' লেটছ গ' এনে আমাৰ ঘৰৰ ডোৰা দ্য এক্সপ্ল'ৰাৰ মোৰ তাইক ডোৰা নিচিনা লাগে হেয়াৰ কাটটো না ডোৰা দ্য এক্সপ্ল'ৰাৰ কি নাম তোমাৰ ইয়েছ ডোৰা ওলাইছোঁ যাবলৈ আমার এনেকাই হয় না হন আমাক ডক্টর দেখাব লৈ যাম এয়া ডক্টর নাপালো দুবার কেনে ঘুরিলো রইছে নি ইয়াত আহি পাই গলো সব বন্ধ এতে খোলা আছে ইয়াতো নাই ডক্টর আটটা বাজিব হল অবিয়াসলি আমি ডক্টর কত নাপাম সো এতিয়া আমি স্টিল আনোয়ার হলর ফ্রন্টত চাই যাও ইয়াত আছে নাই ডক্টর আর নাপালে murgi.com খাই ঘর যামগে আমি ডিনাৰ কৰিলোঁ আৰু ডিনাৰ কৰি এতিয়া আম্মাই যাব বিচাৰিছে এইটোৰ ভিতৰত এক্সপ'ত ট্ৰেড এক্সপ'ত সোমাব বিচাৰিছে চ' আমি গৈছোঁ ট্ৰেড এক্সপ'ত
masala chai kapur dhon ami tei phal di ulai dio going back to home ji ji ha kena ko lage ji ha main yahan pahunch gaya ye dekho mandir hai ye shiv mandir কালির দিন আছে কিন্তু সো আমি আহি পাই গলো ঘর এতিয়া মই ভিডিওটো মই ইয়াতে এন্ড কৰিছো যদি আপোনালোকে মোৰ ব্লগটো চাই ভাল পাইছে তেন্তে ডু লাইক শেয়ার এণ্ড সাবস্ক্রাইব টু মাই চ্যানেল এণ্ড সি ইউ সুপার সুন ইন দ্য নেক্সট ব্লগ টিল দেন বাই বাই